পুলিশৰ কেছ লাগি থকাটো আজিকালি ডাঙৰ মানুহৰ কাম। দেখা নাই কিমান ডাঙৰ ডাঙৰ মানুহৰ কেছ লাগি আছে, পুলিচে ধৰি আছে, টিভিত ওলাই আছে, তহঁতো সেই ৰাস্তাতে গৈছে আৰু। কথাটো হয় দেখোনে ভাই, আমি দেখোন আজাদী বুক পিন্ধে ঘৰতে বহি থাকিব পাৰো। ভাল খবৰ কি? ভাল খবৰ দৈতিয়া, লৰা এটাই তোক চাবা অহা কথা কৈছিলে। হয় নেকি? ক'ৰ? ক'ত? তেজপুৰৰ ভালৰ মাষ্টাৰ লৰাটো, টেট পাছ কৰা মাষ্টাৰ। মাষ্টাৰ? নাই নাই নাই, মই বিয়া নহওঁ। এনেকৈ হাঁহি মাৰি দিলি মোৰ বুকখেন একদম ধান ভাঙা মিচিঙৰ দৰে ধাম ধুম ধাম ধুম কৰিব ধৰে। আপুনি দেখোন মোৰ লগত চিধা চিধি চুপতি মাছিয়ে। আজিকালি কিবা লিখা লিখা কামতে বিয়া বাৰু বিলাক চেটাপ হৈ যায়। অ কি দিন কি হৈ গেলে কাকা, তই এটা ভাবি থা, মোৰ ঘৰত যাং আৰু। অ যা। মেল কাকা ইমান হারামি, লগ পালিয়ে মোক মারে, বাপ্পাই বাপ্পাই সারি সিদান করে দিলাক, বস্তায় দি তিনবার মারলাক, একবার হাঙিয়ে দিলাক, সারি সিদান করে দিলাক। আজির পর লগ পালি দেখা নেই, তুই লুকাবা লাগব। আয়া আয়া, তোর হাতত তো মরবা পাল্লি শান্তি আছিল চেনি। হয় নেকি? মোর হাতত মরবা পাল্লি ভাল পা, তেনে হলি আজি তোক দিয়ে দেও। এ কি করায়, এ কি করায়, মুখত হপা দি ইতেৰে পৰা দাঙি লৈ যাম, গম পাবি পিছত। কাক দাঙি লৈ যাব মহাশয়? এ তোক কিয় লাগে হা? নাই নাই, মোক একো নালাগে, যদি আপুনি এওঁক নিব বিচাৰিছে নিব পাৰে। দেখা মোৰ হাতৰ পৰা বাচবা আজি তোক কায় নাই। ছোৱালী মানুহৰ লগত অসভ্যালি কৰিলে মোৰ সহ্য নহয় দে দোস্তি। ঐ ঐ হাতীৰ পোৱালি, তোক মই চাইলাম, তোক মই হেল্প কৰি চলাম। চেনি মামাইদেউ, মই যিটো সন্দেহ কৰিছিলো আৰু যিটো ভয় খাই আছিলো, সেই ভয়টোৱে হলগে আৰু। কোনটো ভয়ৰ কথা কৈছা ন? মানে মই যে কৈছিলো হেপা আৰু মিঠাইৰ মাজত সংসাৰখন ভাঙিব বুলি, এতিয়া ভাঙি গলে আৰু। মই অকৰ মানুহ না, সি তাইক বাদ দিছে যেতিয়া, ময়ো তাইক চিধাই চহী কৰিব দিছো। ঐ তেন্তু চা, তাতেনো ঠাই ঠাই কি কথা পাতি আছা, ইয়াতে বহি আলোচনা নকৰাখ। ঠিকেই কৈছি, বল ভাগে। ভালেই কৰিলি দে বৰ ছাৰ। পিছে মমাইদেউ, কচোন এতিয়া কি কৰিম বুলি ভাবিছে? কৰবা কি আছে, আগতে এই ছাগলীটো আমাৰ এই সখীয়ে দৰক দিছিল, এতিয়া তাই দিব, তাই ঘৰতে থাকিব। ও মাইদেউ, মই সেইটো কথা সোধা নাই নহয়। পিছে কোনটো কথা সুধছা ন? মানে ডিভোৰ্চ দিয়াৰ পিছত হেপা যিমান ইনকাম হয়, ইনকামৰ পৰা সেই মিঠাইক তাৰে আফাল খৰচ দি থাকিব লাগিব নহয়, পিছে সি দিবনে নাই? ওই সুখী,
কিন্তু দেখো আমার মাথা মারাই নহলে পাহাড়িয়ে গেলুম দেখুন হিরিন কুঠা দেশন এ মোর তিরিতুপিরা চালাক রঙিলে আগতে মাথা মারি থাকে তা চাকর নাইকার না সি দিবা নর বলে কে হয় ঠিক আছে তেনহলে ইচ্ছা মিঠাই কল গল রুমতে সুমায় আসে কান্দি কান্দি একেবারে চকুরটা ফুলাই দিছে এইটা হয়নি আর কান্দি কান্দি চকুর বিষ হয়েছে কারণে মো একটা মলমান দিছো ঘইবার কারণে ওয়া চকুত মলম ঘুরিবলে দিছ তো বুবক নেকি চকু কনাকই মাইবি দেখো ভাল পাব বলিহে দিছং ওয়া চাকসুন মামাইদেউ কি কানখন কইছে এ তোরারি মূর্খ তো উল্টা পুল্টা মলম ঘইবে চকু একদম কনা হয়ে যাব ফটাফট যা কত আছে চকু মলমটো লৈ আহাগে নহলে চকু কনা হয়ে যাবগে শুনিকে কি যে হব বুবক সবর লগত বুঝিছেনে কবাই নরে চাকসুন মামাইদেউ ইমান বুবক মানুহ থাকিব লাগেনে বাবু পৃথিবী তাকে তো আপনি এই যে মোর কান্নে যেখিনি করলাক নহয় যদি আপনি সেখিনি সময়ত নাহিল হয় কি যে হল একদম বিপদ ঘটি গল এটা রাইট মই একদম হিরো নিচিনা এন্টি মারিছো নহয় জানো হিরোই হোক বা জিরোই হোক আপনি মোর কান্নে যেখিনি করছি তার বাবে ধন্যবাদ আসলে কি জানা আছে নি মই মানুহটো একদম আগর প্রায় সঠিক টাইমতে এন্ট্রি করি রবক শুন রব মই এটা কথা কও আপনি কিন্তু ইগিলাখান কথা কৰো যাই নকব দে তুইতে শুনিছিস কি সেস ভালে হব তাক এহেকা দিব ইয়ে হেকা দেখুন আপনি দিলে কে আৰু ঘৰত নৈ গিলাহান কথা কৈ ফেলে কথা গিলাহান কে বৰাবা লাগে নালগে দেখে ও ইয়া ইয়া লগতে গাঁৱৰ মানুহখিনিয়ে কিবা কিবি তোমাৰ বদনামহে উলিয়াব আপনি একদম বুজা ঘৰ চলি ঠিক বুজছি আচলতে এনেকুৱা মিছা বদনাম নহয় মোৰ আগতে বহুত দুৰছি কি কবা তোমালোকৰ নিচিনা ছোৱালীবিলাকৰ এইটোৱে এটা ডাঙৰ প্ৰব্লেম আচলতে কি জানে মই এই মিছা বদনাম গিলাহানৰ কাৰণে আধানো ভয় নকৰোঁ কিন্তু এই মিছা বদনাম গিলাখানৰ কাৰণে মোৰ ঘৰখনে যে বহুত অশান্তি পাব লগা হয় সেইটোহে মোৰ বেয়া লাগে এৰা কি কবা আৰু বা বহুত ৰ'দ বোলা বোলা যাওঁ বোলা বলক বলক আহক কি এইটো আয়া পুনৰ কৈছা ভিতৰত আৰু আছে কি জানে পানীৰ মাজত থওঁ নেকি নাই পানীৰ মাজত থব নোৱাৰা বিয়া হৈ যাব কি কাকা আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মি কুকারো সিম্ফনি লিভার আপনার লিভারক সদায় ডেকা করে রাখে জিওনি সেলফি স্ট্যান্ড এ ওয়ান সেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ডৱাশৰ সৈতে গুড নাইট এডভান্স এক্টিভ প্লাছ মাডাৰ হৰলিক্স এল আই চি অফ ইণ্ডিয়া হাৰ্পল আপকে সাথ এডিকশ্যন ডিঅ স্মেল ষ্ট্ৰং লাষ্ট লং হকিন্স ফুচুৰা এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু মেগী টু মিনিট নুডলছ এ বাৰীৰ তামোলগিলা কেৰকুটা খাই একদম শেষ কৰি দিছে একদম পুৰা তামোল পুতবাই নাপাওঁ এবার যেটা হয়েছে ইয়াতে পুতি খাও বজার বিক্রি করে দিলে বহু পয়সা পাম না ইহতর একো মন কেনে নাই একো কাম নকরে না বহি বহি খাব তামোল কেটে যে পুতবা লাগে কোনো খবরে নাই হ্যাঁ কিহর শব্দ হয়েছে র র র র ভালকে চাং র হ্যাঁ কি এইটো পুনৰ কৈছা ভিতৰত আৰু আছে কি জানে ইমান শুনা বাপ ৰে বাপ ইমান টকা ইমান টকা মই বিৰাট ডাঙৰ মানুহ হৈ যাম মই মহাজন হৈ যাম মই বিৰাট ধনী মানুহ হৈ যাম মই মহাজন হৈ যাম পুলিচে দেখা পালে কি হ'ব মোক ধৰি নিব মই কিমান ডাঙৰ মানুহ হৈ যাম মই বিৰাট ডাঙৰ মানুহ হৈ যাম ইমান টকা পালি মই ডাঙৰ মানুহ হৈ যাম ঐ সুখী সুখীয়ে কি বোলে বেটাকে পৰি থাকিলে দেখোন কাটা কোনোবা আহি হা এইটো আৰু কি সোণাৰ পইচা দেখুৱে হা কলটো দেখো সোণাৰে কি কৰো খান্দি উলম নেকি মই মনে মনে লৈ যাব লাগব বাপ পেকে পুনি কিলো আজি মানু এই ভগবান রে মানু পুনি জামে মই হে
বিলখনার পয়সা আছে নাকি? বেলটি থাক। দেখা পালে যেথেন ইয়ারে আধার আধার আধা তয়ও পাবে, কিন্তু কুঠাটো কাকো নকবে। হব দে, মই যাই কাকা কম। আজের দিনত আর সোনার কল দেখা পাব নাকি? দিনতে বরষুণ দিছিলি নাকি? একো খোৱা নাই মই। মই নিশ্চয় কৰো দেখা পাইছো ইয়াত সোণৰ কল, সোণৰ পইচাও লাৰি পাইছং, কল গেল এতিয়া। আচ্ছা, তই যদি নিশ্চয় কৰি দেখাই পাইছা, পইচাটো নিজ হাতে লাৰিও পাইছা, ক'তনো গেল এথেন? কবাই ৰং দে। মইতো জানা নাই হকে, মোৰ ঘূৰাই বাগৰি পৰোঁতে সপোন দেখা পাইছে। মোৰ কথা বিশ্বাসে নকৰা, মই নিজে দেখা পাইছো। পাগল হৈছিল সোণৰ পইচাটো মই নিজে আছিলং, ক'ত গেল পিছে এতিয়া? এতিয়াৰে মোৰে কপালৰ দোষ, নাপায়ো পালো পায়ো হেৰাল। আৰু মোৰ ল'ৰা চানা এটা জন্ম পাইছি নহয়, মই এতিয়া কিবা কৰি টানি তুনি চলি আছো আ, তই মোক পাৰিলি ক্ষমা কৰি দিবি। চিঠিৰ লগতে ডিভৰ্চ পেপাৰখনো গাঁঠি দিছোঁ, তলতে চাইন এটা কৰি দিবি আ, ইতি তোৰ মৰমৰ শিক্ষা।
বাই কত গেছিলি হে তই তেনে নহয় তোর নামত চিঠি এখন দি গেছি মোর নামর চিঠি অ কত থৈছা হে তাতে পাকঘর বেড়াত খোয়া মার থ অ রসুন চাও যা কোনেবা দিলা আকো চিঠি মৰমৰ টাংকাতি মৰম লবিয়া মই তোৰ পয়েৰে চিক না ঐ ও জান তোক লাগি বেজাই মনত পৰি থাকে আ থাকিলিনো কি হ'ব মই এতিয়া চেন্নাইতে বিয়া বাৰু পাতি ছেটেল হৈ গ'লো আ তই শুনচোন আৰু মোৰ ল'ৰা চানা এটা জন্ম পাইছি নহয় মই এতিয়া কিবা কৰি টানি তুনি চলি আছো আ তই মোক পাৰিলি ক্ষমা কৰি দিবি চিঠিৰ লগতে ডিভোৰ্চ পেপাৰখনো গাঁঠি দিছোঁ তলতে চাইন এটা কৰি দিবি আ ইতি তোৰ মৰমৰ চিকনা কিয়ে ভাই কার চিঠি কে কানছে হ্যাঁ ধিনি চিঠি চো কি লিখছি কি হয়েছি কে আনকে কানছে ও বাবা হ্যাঁ দিনেরে বলে চেন্নাই যাই বিয়া পাচ্ছি লোড়া তাও বলে জন্ম পাইছি চিঠিখনৰ লগত ডিভোৰ্চ পেপাৰখনো গাঁঠি দি পঠাইছি অ ভাই কি হ'ব এইফালে তোৰ ডিভোৰ্চ আনফালে মোৰ ডিভোৰ্চ কি যি হৈছে আৰু ঘৰখনত অ বাবা হা মই এতিয়া কি কৰিম অ ভাই তই কোৱা ডাইলগটোৱে মই আৰু কওঁ যিদিন যাতে তোক পাহৰিব পাৰছি তয়ো তাক পাহৰি যা ইমান দিনটো নাইয়ে বৰ্তমানো দৰকাৰ নাই অ বাবা চিনেৰে একদিন ঘূৰি আহিব বুলি মোৰ বহুত বিশ্বাস আছিল কিন্তু এতিয়া যি নাহে এইটো আজিৰ মই খাটা গ'লো মই এই ঘৰখনত যি কি হৈছে আৰু কিবা শুনি লাগছে এম পাওঁ কি যি হ'ব আৰু কি কৰিম এ ভাই হ'ব দেই তই অলপ ধৈৰ্য ধৰ নাকেন বিচোন ও ভাই ভাইয়ে এই এই কি হ'ল ও ভাই ভাইয়ে কি হ'ল তোৰ পানী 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 লৈ আহোঁ মই এইটোৰে মই নিজে গাঁতখন লৈ কলতো দেখা পালোঁ পিছে হঠাতে ক'তনো নোহোৱা হ'ল কিবা যাদুকৰী কলহে আছিল নেকি আজিতো মই বৰষুণো দিয়া নাই ঘটনাটো কি নাই মোৰ মনটোৱে মানা নাই ইয়াতে বস্তুটো আছে একবাৰ খান্দিয়ে চাওঁ ৰহ এই এগিলা ভাবি লাভ নাই আৰু ৰহ খান্দিয়ে চাওঁ কলৰটো ইয়াতে আছে ভালকৈ খান্দিব লাগিব মানুহটো ঠাণ্ডা হব আ বুলি কৈছং ইয়াতে আছে কলচিটো হেই নাই ঐ কি অতকা চিন্তা কৰা তই ও ভাই হ'ব দেই তই আৰু চিন্তা কৰি লাভ নাই আমি দু নতুন নতুন জীৱন আৰম্ভ কৰিম কি নতুন জীৱন আৰম্ভ কৰিবি বাপা তই বুজা নাই তোক বিয়া দিম দৰকাৰ হ'লে লাগিলে তোৰ দৰা ময়ে চাই দিম কি কথা কৈছা হে বাপা পগলা হৈছা নেকি তই ঠিকেই কৈছো মই মই যদি আৰু একবাৰ বিয়া হ'ব পাৰোঁ তই কিয় বিয়া হ'ব নোৱাৰবিয়ে কেনেকৈ সম্ভৱ হ'ব বাবা কেনেকৈ সম্ভৱ নহয় চাওঁ দেচোন আগত তোক বিয়া দি ফেলেহে মই বিয়া কৰাম মই একবাৰ বিয়া হোৱা দিওঁ তাতো কোনে আকৌ বিয়া কৰাব এই মোক আহিব তোৰ কাৰণেও দৰা আহিব অ ভাই বহুত ধুনীয়া হ'ব আৰু তোক বহুত মৰম দিব শুনা শুনজনী মই হৈছো ব্যৱসায়ী মানুহ ৰাতি পতে যি ব্যক্তি লৈ ওলাওঁ আৰু একেবাৰে গধূলিতে ঘৰ সোমাওঁ জানো দিয়ক গতিকে টাইম মিলাবই নোৱাৰো শুনজনী অঁ শুনজনী
এটা কাম কৰো নহ'লে কি তুমি যদি ইমানেই চিন্তা কৰি থাকা তেতিয়াহ'লে আজিয়ে আঙুঠিটি পিন্ধাই থৈ যাওঁ ইয়ে নালাগে নালাগে মোৰ আপোনাৰ ওপৰত পুৰা বিশ্বাস আছে তেতিয়াহ'লে হাঁহি দিয়া হাঁহি দিয়া হাঁহি দিয়া হাঁহি দিয়া কোন হ'ব সেইজন তই চাবিচোন বহুত সোনকালে আহিব নীৰৱ নিস্তব্ধ নিতাল নিমাও মাও এই ঘৰত কোনো নাই যেন পাইছো অলৈ গ'ল আকৌ আলু ঐ আলু আহক আহক এনাও মই এখন উজনিৰ ভালৰ মানুহৰ কাৰণে হোটেল পাতি থৈছো নহয় ফ্ৰীতে ৱা ৰ বাহিৰত তুমি মানুহটো দুখে ভাগে ঘৰখনত আহি সোমাইছেহি তুমি যি তি কথা কোৱা আৰম্ভ কৰিলাই নে এ কক কবলৈ দে এইবোৰ কথা মোৰ গাত নালাগে নহয় নদীৰ বানমাৰা ঠিকাদাৰকেইটাক মাতি আনি যদিও বাৰ চকুৰ পানীত বান মাৰিব দিয়াও তথাপিও চকুৰ পানী বাগৰি যাব চব ঠিকাদাৰে ফেল মাৰিব এইটো বস্তু এনেকুৱাই হয় বাবা চকু পানীৰ আকৌ বুলিও ৰাখিব নোৱাৰি খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গৰ্মি কুকাৰৰ চিম্ফনি লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে জিঅনি চেল্ফি ষ্টেণ্ড এ ওৱান চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাছৰ সৈতে গুড নাইট এডভান্স এক্টিভ প্লাছ মাডাৰ হৰলিক্স এল আই চি অফ ইণ্ডিয়া হাৰ্বেল আপকে সাথ এডিকচন ডিও স্মেল ষ্ট্ৰং লাষ্ট লং হকিন্স ফুচুৰা এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু মেগী টু মিনিট নুডলছ